চৰকাৰী চাউল বন্ধ হ'ব কি হ'ব এতিয়া এনেকুৱা হ'লে যিসকল দুখীয়া দৰিদ্ৰ সীমাৰে ৰেখাৰ তলৰ পৰিয়াল আছে তেওঁলোকৰ অৱস্থাটো কি হ'ব ত' সকলোখিনি কথা আজিৰ ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ' আপোনালোকে থাননীলাও টাইটেলখিনি নিশ্চয় গম পালে আপোনালোকৰ ওচৰত যদি ৰেচন কাৰ্ড থাকে ৰেচন কাৰ্ড থাকিলেও আপোনালোকে চাউল নাপাব কি কৰিব লাগিব কেনেকুৱা কি হ'ব সকলোখিনি ভিডিঅ'টো বহুত বেছি দীঘল নহয় আপোনালোকে শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছো শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে নতুনকৈ যদি আপোনালোকে চেনেলটো লৈ আহিছে এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো হয় চৰকাৰী চাউল বন্ধ হ'ব এনেদৰে এটা আপডেট আহিছে আৰু বন্ধ হ'লে সঁচাকৈ বহুতো পৰিয়ালৰ তেনেদৰে অকণমান অসুবিধা এটা হ'ব আৰু কিছুমান ক্ষেত্ৰত হয়তো আপোনালোকে গমেই পাইছে চাউল পোৱা নোপোৱাক লৈ আৰু সেইখিনি গমেই পাইছে বাৰু যোগে নহওক এতিয়া চাউলটো বন্ধ হ'ব কেতিয়াৰ পৰা বা চাউলটো যদি বন্ধ হৈ যায় দিব কি ইয়াৰ সলনি তো এতিয়া চৰকাৰে কেন্দ্ৰীয় চৰকাৰে যে এই যি চাউল দি আছে বিনামূলীয়াকৈ চাউল ৰেচন কাৰ্ড আপোনালোকৰ নিশ্চয় আছে আপোনালোকে চাউল পাই আছে তাৰ বিপৰীতে আপোনালোকক কি হ'ব নবিধ পুষ্টিকৰ খাদ্য দিয়া হ'ব পুষ্টিকৰ খাদ্য দিয়া হ'ব বুলি তেনেদৰে আলোচনা কৰা হৈছে ধৰি লওক চয়াবিন দিব আটা দিলে মিঠাতেল দিব আৰু তেনেদৰে বিভিন্ন ধৰণৰ নবিধ তেনেদৰে আপোনালোকক এইখিনি দিব আৰু বহুতে কৈ আছে যে এইখিনি আপডেট ক'ত পাইছে বা কেনেকুৱা ধৰণৰ কি হৈছে আপোনালোকে যিহেতু এতিয়া আপোনালোকৰ প্ৰত্যেকটো কণ্ট্ৰলত অৰ্থাৎ আপোনালোকৰ ক'ৰপাতিত এতিয়া এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত এতিয়া বিনামূলীয়াকৈ কি চাউল দি আছে দহ তাৰিখৰ ভিতৰত দিব লাগে আপোনালোকে নিশ্চয় চাউল আনিবলৈ গৈছে আপোনালোকে এজেণ্টক যদি সুধি চাই যে চাউল বন্ধ হ'ব নেকি বা এনেকুৱা ধৰণৰ কিবা মেছেজ আহিছে নেকি তেওঁলোকে ক'ব যে হয় এনেকুৱা ধৰণৰ এটা আপডেট আহিছে প্ৰপজেল এটা আহিছে যে চাউল দিয়াটো বন্ধ হ'ব কিন্তু সেই বন্ধ হ'ব কেতিয়া নিৰ্দিষ্টকৈ অহা নাই যে এই মাহতে বন্ধ হ'ব বা অহা মাহতে বন্ধ হ'ব তেনেকুৱা ধৰণৰ নহয় কিন্তু সেই তেনেকুৱা ধৰণৰ প্ৰপজেলটো আহিছে যে আপোনালোকে চাউলৰ সলনি চাউলৰ সলনি আপোনালোকে কি পাব মই সেইখিনি ক'লোৱেই আলু হওক আপোনালোকে দাইল হওক চয়াবিন হওক বা মিঠাতেল হওক এনেকুৱা ধৰণৰ আপোনালোকে সামগ্ৰীসমূহ পাব ত' সেইখিনি আপডেট আহিছে আৰু কি কৰিব লাগিব এইখিনি বহুতে কৈছে কেনেকুৱা ধৰণৰ কি আৰু বেলেগ একো নাই আপোনালোকৰ সেইখিনি যাৰ ৰেচন কাৰ্ড আছে যি আছে সেই চাউল পাই আছে আপোনালোকে তাৰ সলনি পাবই আৰু বহুতে এইটো সুধি আছিলে যে নতুনকৈ ৰেচন কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰিম নেকি বা কি হয় নেকি ত' সেইখিনি ক্ষেত্ৰত আপোনালোকে গম পাইছে আকৌ নতুনকৈ ৰেচন কাৰ্ড দিবলৈ গৈ আছে ত' সেইখিনি আপোনালোকে অনলাইনৰ ক্ষেত্ৰত বা ফৰ্ম পোৱাৰ ক্ষেত্ৰত আপোনালোকে সেইখিনি যোগাযোগ কৰি ল'ব ত' বাকী যোৱাবাৰতো ভালমানখিনি পৰিয়ালক ৰেচন কাৰ্ড দিয়াই হ'ল আপোনালোকে গমেই পায় তো সেইখিনিয়ে কথা বিশেষ আৰু বহুত বেছি চিন্তা কৰিব নালাগে যে এনেকুৱা এনেকুৱা ধৰণৰ হ'ব কি হ'ব চাউল বন্ধ হোৱাক লৈ কিন্তু এইটো মাহতে যে নিৰ্দিষ্ট এইটো মাহ এইটো মাহতে যে বন্ধ হ'ব তেনেদৰে অহা নাই এতিয়ালৈও খালি প্ৰপজেলটো এইখিনি আহিছে যে চাউলৰ সলনি এইসমূহ দ্ৰব্য দিয়া হ'ব বা বস্তু দিয়া হ'ব তো সেইখিনিয়ে কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ হয়তো আপোনালোকে কথাখিনি নিশ্চয় বুজি পাইছে ত' আপোনালোকক ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে নতুনকৈ যদি আপোনালোকে চেনেলটো লৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললাইকেনটো প্ৰেছ কৰিব কৈ দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাব পায় ত' আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা